আমি প্রায় ভুল মানুহৰ প্ৰেমত পৰো আৰু নিজে ৰচি আহো নিজৰ দুৰ্গমতি। আমি ভুল মানুহক ভোট দিওঁ আৰু চলনাত ভৰি থৈ সপি দিওঁ প্ৰিয়তম দেশৰ ভৱিষ্যৎ। ভুল মানুহৰ বাবেই আমাৰ কন্দাকতা, ভুল মানুহৰ বাবেই বুকুত অপ্ৰাপ্তিৰ ব্যথা, ভুল মানুহৰ বাবেই নিজক ধুনীয়া কৰাৰ সাজ সজ্জা, ভুল মানুহৰ নামত আপদাৰ অভিমান, ভুল মানুহৰ বাবে ৰৈ থাকো গধূলিৰ বাৰান্দাত, ৰাতি খুলি থওঁ দুৱাৰ, মাজে মাজে চাই থাকো ছেট বক্স দুভাগ ৰাতি, ভুল মানুহ সদায় প্ৰশান্তিৰ টোপনি। সকলো জানিও নজনাৰ দৰে ভুল মানুহ আত্মমগ্ন পৃথিৱী। দৌৰি থকা ক্ষমতাৰ ঘূৰাই উৰুৱাই যোৱা ধূলিত আমাৰ জনাদেশ এদিন হেৰাই যায়। যিহেতু আমি ভুল মানুহক ভোট দিওঁ আৰু গণি থাকোঁ পাঁচটা বছৰ গণতন্ত্ৰ নামৰ সুদৰ্শন ডেকাইটিৰ অকাল মৃতদেহৰ কাষত বহি, নতুনকৈ হ'বলৈ ওলোৱা মোৰ প্ৰেম কাহিনীটো ক'বলৈ লওঁতেই পুৰণি বন্ধুৱে তিৰস্কাৰ কৰিলে। কিমান আৰু কিমান ভাল পোৱা ভুল মানুহ, অপাত্ৰত প্ৰেম বাকী কিমান আৰু উদং কৰিবা হৃদয়ৰ পাত্ৰ। মানুহৰ ওপৰত বিশ্বাস হেৰুৱা পাপ বুলি মই তেওঁক বুজালো, কিন্তু পিছ মুহূৰ্ততে পাপৰ ভৰত পাথৰ হৈ পৰা নিজৰে চকু দুটা আইনাত অচিনাকি দেখিলো। উভতি নোহোৱা ভুল জনাদেশৰ মূল্য বিচাৰি আমি কেতিয়াও যাব নোৱাৰো জনতা ভৱন, ক'ব নোৱাৰো মোৰ ভূতৰ ভুল দাবীদাৰক, মোৰ দেশৰ আত্মা বেছি তুমি চহকী হৈছা, মোৰ দেশৰ আত্মা বেছি তুমি চহকী হৈছা, ঘৰ এৰিবলৈ হতভগীয়া ল'ৰাবোৰক বাট কাটি দিছা, সকলো মা নিজৰ মা বুলি কোৱা ফুলাম বাণী পাহৰি ঘৰে ঘৰে শ্বহীদ পুতেক একোটা দিছা, আৰু কি দিলা তুমি, আৰু কি দিলা তুমি, প্ৰতিবাদথলীত বেতৰাঘাটৰ কেকনি, হাতীয়ে ভঙা ঘৰবোৰত কু কুঁৱনি হৈ বাজি ৰোৱা এটা নিচিগা কান্দোনৰ সুঁতি। আৰু কি দিলা তুমি, আৰু কি দিলা তুমি, অ মোৰ ভূতৰ মালিক। ভুল মানুহক ভাল পোৱা মানে মানুহৰ ওপৰত বিশ্বাস হেৰুৱাবলৈ আগবাঢ়ি যোৱা, ভুল মানুহক ভোট দিয়া মানে এই দেশৰ ওপৰত জনতাৰ আস্থা নোহোৱা কৰা, দুয়োটাই মৰ্মান্তিক আৰু জঘন্য। অথচ হৃদয়ক থেকেচি নেকেচি প্ৰিয়তম মানচিত্ৰ চুৰিৰে আঘাত কৰি কৰি দিন প্ৰতিদিন আমি সকলো সেই পাপৰ অংশীদাৰ।